উপন্যাস পাঠ এই অনুষ্ঠানত প্ৰচাৰ হৈ আছে ডঃ অনুজ বৰুৱা ৰচিত উপন্যাস মহা অৰণ্যৰ ধাৰাবাহিক পাঠ পাঠ আগবঢ়াইছে নয়ন প্ৰসাদে উপন্যাস পাঠ অনুষ্ঠানটিৰ প্ৰযোজনা অৱনী বৰাৰ মহা অবিনাশে আৰু মদ খাবলৈ ইচ্ছা নকৰিলে দুৱৰাই আৰু দুটা পেগ শেষ কৰিলে দুৱৰাৰ শেষৰ পেগটোৰ অলপমান থাকোঁতেই অবিনাশে ঘূৰিলৈ চাইছিল চাৰে দহ বাজি গল দুয়ো যাবৰ বাবে থিয় হল থিয় হোৱাৰ পাছতহে অবিনাশৰ অনুভৱ হল আজিৰ অভিজ্ঞতাটো অলপ ভালকৈয়ে হৈ গল মজিয়াখনেও অলপ তল ওপৰ কৰি কিবা ধেমালি কৰিছে দুৱৰাই টেবুলখনত ধৰি থিয় দিছিল তাৰ পাছতে তেওঁ অবিনাশৰ বাউখিত ধৰিলে এই এই কোঠাটো দুৱৰাই মজিয়াৰ ফালে আঙুলিয়াই ক'লে এই কোঠাটো মই দৰকাৰী মিটিং আদিৰ বাবে ব্যৱহাৰ কৰোঁ মোৰ বিশেষ আলহীৰ বাবেও এইটো ব্যৱহাৰ হয় মই জানিছিলোঁ যে এই সন্ধিয়াটো নষ্ট নহ'ব বহুত দিনৰ পাছতে মন পচন্দৰ মানুহ এজনৰ লগত বহিলো মোৰ এটা সন্ধিয়া আৰু কেইপেকবান মদ দামী কৰি তুলিলো চমজদাৰ মানুহ মোৰ ভাল লাগে আপোনাক লগ পাই খুব ভাল লাগিল দুৱাৰ খুলি দুয়ো ওলাই আহিল চিৰিৰ ৰেলিংডালত ধৰি খুপি খুপি তললৈ নামি আহোঁতে দুৱৰাই কৈ গল আমি সময় পালে আকৌ বহিম কেতিয়াবা কেৱল পুৰুষে পুৰুষে বহি পাতিবলগীয়া বহুত কথা থাকে ভগৱানৰ শ্ৰেষ্ঠ সৃষ্টি পুৰুষ নাৰী আনুসংগিক ৰক্ষিতাই হওক বা পত্নীয়ে হওক নাৰীক ৰক্ষা কৰিব লাগে আৰু পালন কৰিব লাগে সেয়া পুৰুষৰ কৰ্তব্য দায়িত্ব আৰু নাৰীয়ে আমাক সুখী কৰি ৰাখিব লাগে সেয়া সিহঁতৰ কৰ্তব্য মোৰ আজি খুব ভাল লাগিছে দুৱৰাই কথাৰ শেষত ৰেলিংডালত দুই হাতেৰে খামুচি ধৰি থাকি ডাঙৰকৈ হাঁহি এটা মাৰিলে তাৰ পাছত আকৌ তললৈ নামিবলৈ আৰম্ভ কৰিলে কাউণ্টাৰৰ ওচৰলৈ গৈ দুৱৰাই মেনেজাৰৰ লগত কথা পাতিলে বিয়ৰাৰ এজনক মাতি কিবা কলে খন্তেক পাছতে বিয়েৰাৰজনে বাৰখনৰ দুৱাৰ খুলি মদৰ হাফ বটল এটা আনি দুৱৰাৰ হাতত দিলেহি দুয়ো লাহে লাহে ওলাই আহি বাহিৰৰ ফুটপাত পালেহি দুৱৰাই ৰাস্তাৰে যোৱা অটো ৰিক্সা এখন ৰখাবলৈ হাত দাঙিলে কিন্তু সেইখনত মানুহ আছিলেই নৰল আপুনি গাড়ী অনা নাই নেকি অবিনাশে সুধিলে আনিছো এই সৌখন গাড়ী অ দুৱাৰাই কিছুদূৰত পাৰ্ক কৰি থোৱা ধুনীয়া গাড়ী এখনলৈ আঙুৰিয়ালে তাৰ পাছত ক'লে আচলতে কথাটো হ'ল মোৰ আজি খুব ভাল লাগিছে অলপ নিচাও হৈ গ'ল অলপমান অসভ্যালী কৰিবলৈ মন গৈছে মই এতিয়া ঘৰলৈ নাযাওঁ বেলেগ এঠাইলৈ যাম তালৈ ৰাতি থকাকৈ গ'লে মই গাড়ীলৈ নাযাওঁ গাড়ী ইয়াতে থাকিব মেনেজাৰে জানে ব'ল তেনেহ'লে আপোনাক থৈ আহোঁ মই ক'ত বৰ্ণালীৰ ওচৰত না আপোনাৰ হিচাপটো ভুল মই এতিয়া তাইৰ ওচৰলৈ নাযাওঁ বৰ্ণালীৰ ওচৰলৈ গৈ আনন্দ কৰিব পাৰি অসভ্যালী কৰিব নোৱাৰি যদি মোৰ বহুত নিচা হোৱাৰ পাছতো মই বৰ্ণালীৰ ওচৰলৈ যাওঁ তাই দুৱাৰ বন্ধ কৰি নিদিয়ে বন্ধ কৰি দিলেও মই সেইখন দুৱাৰ ভাঙি পেলাব পাৰিম কিন্তু সেই দুৱাৰখন মই টুকুৰিয়াবলৈ নাযাওঁ মজা নালাগিব একো মজা নালাগিব তাই একো কথাতে হয়তো নাও নকৰিব কিন্তু মোৰ মজা নালাগিব বুজিছে মদৰ গিলাচ হাতত লৈ বৰ্ণালীয়েও নাচিব জানে কিন্তু তাতো ছফিষ্টিকেশ্যন থাকে বিনা চফিষ্টিকেশ্যনতো এটা মজা আছে আজি মোক সেইটো মজা লাগে এই হাফ বটলটো সেইকাৰণে লৈছোঁ মোৰো যদি অলপমান চফিষ্টিকেশ্যন থাকি গৈছে সেইখিনি শেষ কৰি লবলৈ আপোনাৰ যদি একো অসুবিধা নহয় অবিনাশে দুৱৰাৰ খোজ কেইটামানলৈ চাই কলে মানে আপুনি এতিয়া য'লৈকে যাব খোজে মই আপোনাক থৈ আহিব পাৰোঁ মোৰ অটোখন মই লৈয়ে আহিছো অসুবিধা অসুবিধা কিহৰ ব'লক ৰাস্তাত থিয় হৈ ভাবি গুণি থাকিলে কি হ'ব অটো ৰিক্সাৰ ফালে আহি থাকোঁতে দুৱৰাই অবিনাশক বুজাই আহিছিল মই মোৰ কাৰণে সকলো ধৰণৰ স্থায়ী ব্যৱস্থা কৰি থৈছোঁ যেতিয়া মোৰ নিচা হৈ যায় মোৰ চিন্তা কৰাৰ শক্তিও নাইকিয়া হৈ যায় তেতিয়া মই এনেকুৱা দুৱাৰত গৈ টোকৰ মাৰোঁ যিখন দুৱাৰ বন্ধ হৈ যোৱাৰ পাছত মগজুৰ দৰকাৰ নহয় আদিম মানুহক কিহৰ মগজু লাগে দুৱাৰৰ হাঁহিটোত ফুটপাথৰ সেৰেঙা হৈ থকা মানুহবোৰৰ দুই এজনে ঘূৰি চাইছিল অবিনাশৰ খোজবোৰ প্ৰায় ঠিকেই আছিল যদিও কাণ দুখন গৰম লাগিছিল সি কিছু ঘামিছিল আৰু মূৰটো পাতল লাগিছিল যথেষ্ট তেজ আহি মুখৰ ছালখনৰ তলতে ঠেলা হেঁচা কৰা যেন লাগিছিল দুৱাৰাই অবিনাশৰ অটো ৰিক্সাত বহাৰ পাছত অবিনাশে আগফালে বহিল আৰু পাছলৈ চাই ক'লে মোৰ অটোৰিক্সা অৱশ্যে আপোনাৰ গাড়ীৰ দৰে কোমল নহয় অকণমান ভালদৰে ধৰি ল'ব জোৰেৰে চলাব স্পীড মোৰ ভাল লাগে মোৰ কাৰণে চিন্তা নকৰিব যাম পল্টন বজাৰৰ ফালে বাটত আহি থাকোঁতে দুৱৰাই মাজতে এবাৰ কৈছিল আপুনি এখন গাড়ী নেকি নে কিয় এইখন বৰ উফৰি যাওঁ যেন কৰে দুৱৰাৰ নিৰ্দেশ মতে এঠাইত তেওঁক নমাই দি অবিনাশে জোৰেৰে অটো ৰিক্সা এৰি দিলে ৰাজপথত খোজ কঢ়া মানুহ দুই এটাহে আছেগৈ গাড়ী অটো ৰিক্সা আদিও সেৰেঙা হৈ আহিছে মনটো মুকলি মুকলি লাগিছে কিবা উৰুঙা উৰুঙা ধৰণৰ মনৰ গোলাপী ৰংখিনি এনেই নষ্ট কৰিবলৈ মন নগল তাৰ গান এটাকে গোৱা যাওক হঠাতে গান এটা আৰম্ভ কৰি দিওঁতে অবিনাশৰ ডিঙিৰে প্ৰথমে অদ্ভুত ধৰণৰ শব্দ এটা ওলাল সি কাহ দুটামান মাৰি ললে তিনি চাৰিটামান গানৰ কলি সলনি কৰি অৱশেষত ভাল লগা ধৰণৰ গান এটা বিচাৰি পাই বেছ জোৰেৰে গাই গাই সি ঘৰৰ ফালে আগবাঢ়িল গড়গৰীয়া মাতটো তাৰ নিজৰ কাণতে বৰ বেখুৰা লাগিছিল তথাপি সি গাবলৈ নেৰিলে অবিনাশৰ মুখৰ গুণগুণনি শেষ হোৱা নাছিল পল্টন বজাৰত মানুহ এজনক নমাই থৈ আবেলি সময়ত অবিনাশে নিজৰ ষ্টেণ্ডলৈ ঘূৰি আহিছিল ভাগৰ লাগিছিল তাৰ ষ্টেণ্ডত অটো ৰিক্সাখন থৈয়ে চাহ একাপ খোৱাৰ কথা ভাবিছিল সি কিন্তু সেইখন শাৰীটোত ভালদৰে পুনাই থবলৈ পোৱাৰ আগতেই শাৰীটোৰ ইটো মূৰৰ পৰা ৰিয়াজে চিঞৰি মাতিলেশ ভাগৰুৱা খোজেৰে সি সেইফালে আগবাঢ়িল ৰিয়াজ আৰু বিকুলে এজন মানুহৰ লগত কথা পাতি আছে কিন্তু এই মানুহজন যদি ভুল হোৱা নাই তেনেহলে এইজন দেখোন ডঃ দীপক চলিহা গীতিমা দত্তৰ মৰমৰ দীপদা মানুহজন আজি কিছু অপৰিপাতি কাপোৰ কানি চুলি সকলোতে ইউনিভাৰ্চিটিত পঢ়োৱা মানুহ পঢ়া শুনাত বেছিকৈ ব্যস্ত হৈ পৰিছে চাগে আজিকালি অবিনাশে ভাবিলে সি গৈ ওচৰ পোৱাৰ লগে লগে ডঃ চলিহাই কলে মই আপোনাকে বিচাৰি আহিছিলোঁ তই কত মৰিছিলিগৈ ৰিয়াজে যোগ দিলে এখেত তোৰ কাৰণে ইয়াত ৰৈ থকা এঘণ্টাতকৈ বেছি হল সেইটোনো কি ডাঙৰ কথা চলিহাই ৰিয়াজক বুজালে মই আহিম বুলিতো তেওঁ নাজানেই আৰু ভাড়া নামাৰি বহি থাকিবলৈতো তেওঁ অহা নাই ইয়ালৈ অবিনাশে একো নকলে লগে লগে মুখলৈ যথাসম্ভৱ সহজ ভাৱ এটা আনিবলৈ চেষ্টা কৰিলে সি কিন্তু এই মানুহবোৰে মোক কিয় লগ কৰিবলৈ আহে মইতো কোনোদিন ইহঁতক বিচাৰি নাযাওঁ মোৰ নিচিনা মানুহৰ লগত ইহঁতৰ কি কাম থাকে এহ আপুনি মিছাকৈ মোৰ কাৰণে ৰৈ থাকি আপোনাৰ সময় নষ্ট কৰিলে অবিনাশে হাঁহিৰে তাৰ কথাখিনি কোমল কৰিবলৈ চেষ্টা কৰিলে ইহঁতৰ কাৰোবাৰ হাতত আপোনাৰ ঠিকনাটো দি আপুনি মোক লগ কৰিব খুজিছে বুলি কৈ গুচি যোৱা হ'লেও হ'লহেঁতেন মই নিজেই গৈ আপোনাক লগ কৰি আহিব পাৰিলোঁহেতেন কিবা কাম আছিল বৰ দৰকাৰী কাম এটা আছে কাম মানে আচলতে কথা অলপমান পাতিবলগীয়া আছে

আঙুলিৰ ফাকত আঙুলি ভৰাই বুঢ়া আঙুলি দুটা ওঠৰ ওপৰত থৈ অবিনাশৰ মুখলৈ চাই কিবা চিন্তা কৰাত লাগিল অবিনাশৰ অলপ বিৰক্তি লাগিছিল তথাপি সি হাঁহি মুখেৰে কলে খাওক ডঃ চলিহাই একেদৰেই থাকিল অবিনাশে খোৱা আৰম্ভ কৰিলে সকলো শেষ হৈ গল মহাপ্ৰলয়ৰ শেষত বাছি যোৱা প্ৰাণীয়ে স্মৃতি ৰুমন্থন কৰি কোৱাৰ দৰে কৈ উঠিল ডলিহাই অবিনাশে খাই থকা চিঙৰাটোৰ হাতত থকা টুকুৰাবোৰ মুখৰ ওচৰৰ পৰা আঁতৰাই সুধিলে কি শেষ হৈ গল মোৰ দেউতাই মোক শেষ কৰি দিলে কোনোদিনে মই ভবা নাছিলো এনেকুৱা হ'ব বুলি অবিনাশে চিংৰা চোবাবলৈ এৰি ৰৈ গৈছিল আৰু কেইবাটাও প্ৰশ্ন তাৰ মনলৈ আহিছিল কিন্তু সি একো নুসুধি ডঃ চলিহাৰ মুখলৈ চাই থাকিল সুধিলে ডঃ চলিহাই আপুনি এইকেইদিনৰ ভিতৰত গীতিক মানে গীতিমা দত্তক লগ পাইছে নেকি তাই কিবা কৈছে নেকি বাৰু আপোনাক গীতিমা দত্ত এই যে আপোনাৰ গীতি তাই মোক কিবা কৈছে নেকি বুলি সুধিছে অবিনাশে কিছু উষ্মাৰে কিবা এটা কবলৈ উশাহ এটা টানি লৈছিল কিন্তু কিবা ভাবি আকৌ বতাহখিনি লাহেকৈ এৰি দিলে কিবা বুজোৱাৰ ভংগীত উঠি অহা বাওঁহাতখনো নামি আহিল তাৰ পাছত সি খুব সাধাৰণভাৱে ক'লে নাই মই তাক লগ পোৱা নাই শেষৰ বাৰ সেই আপোনাৰ লগতে লগ পোৱা তাৰপাছত দেখা দেখি হোৱাই নাই কামো নাই গতিকে লগ ধৰাৰ প্ৰয়োজনো নাই হ'লেই আপুনি তাইৰ পুৰণি বন্ধু কেতিয়াবা কিবা কথা আলোচনা কৰিবলৈ আপোনাক লগ ধৰিবও পাৰে পুৰণি বন্ধু যিহেতু আপোনাৰ দেউতাই কিবা কৰিলে বুলি কৈছিল নহয় আপুনি অবিনাশে ডক্টৰ চলিহাৰ কথাৰ ওপৰতে ক'লে দেউতাই গোটেইবোৰ খেলি মেলি কৰি দিলে অৱশ্যে কৰোঁ বুলি কোনেনো কি কৰিব পাৰে সকলো ভাগ্যৰ কথা গীতি আৰু মোৰ ভাগ্যতা আছিল এনেকুৱা হ'বগৈ বুলি মইনো কি কৰিব পাৰোঁ কিন্তু এতিয়া গীতিক কথাবোৰ কেনেকৈ অবিনাশে ডক্টৰ চলিহাক কথা কোৱাত বাধা দি কলে এটা কথা মই আপোনাক সুধিলো আগতে আপোনালোকৰ বিয়া হ'লনে নাই তাই কৈছিল বিয়াহৰ কথা আছিল বুলি আমাৰ বিয়া হৈ যোৱা হ'লেতো মই আপোনাক লগ কৰিবলৈ এই পৃথিৱীত জীয়াই নাথাকিলোহেঁতেন কিয় বিয়াখনৰ নাম শুনা মাত্ৰকেই দেউতাই দলীয়া বন্দুক উলিয়াই লৈছিল বিয়াখন হৈ যোৱা হ'লেতো তেওঁ মোক কেতিয়াও জীয়াই নাৰাখিলেহেঁতেন আপুনি নাজানে মোৰ দেউতাকী সাংঘাতিক মানুহ কিন্তু তাকেতো মই দেউতাক কৈ দিছিলোঁ গীতি আৰু মই বহুত দূৰ আগবাঢ়িলো এতিয়া আৰু ঘূৰি আহিব নোৱাৰো মই গীতিক মোৰ ফালৰ পৰা সোণৰ আঙতহেও পিন্ধালো আমাৰ বিয়াখন হোৱা উচিত হয়নে নহয় বাৰু কওকচোন আপুনি কিন্তু দেউতা যে কি মানুহ একো বুজিবলৈ চেষ্টা নকৰিলে কলে ৰূপৰ বা তামৰ আঙুঠি নিদি যে সোণৰ আঙুঠি দিলি ভালেই কৰিলি আমাৰ খানদানৰ মান সন্মানৰ কথা আছে লাগে যদি তাইক আৰু এটা সোণৰ আঙুঠি দি দিবি কিন্তু তাইক বিয়া পতাৰ তই নাম নল'বি তই ঘৰখনৰ একমাত্ৰ ল'ৰা তোৰ বিয়াৰ কাৰণে ছোৱালী আমি বহুত দিনৰ আগতেই চাই থৈছোঁ মই দেউতাক বুজাবলৈ ইমান চেষ্টা কৰিলোঁ দেউতাই নুবুজেহে নুবুজে শেষত খঙত জ্বলি পকি ক'লে আমাৰ খানদানৰ নিয়মৰ বাহিৰত কিবা এটা কৰিবি মোৰ কোনো পুত্ৰ সন্তান নাছিল বুলি মই ধৰি লম আমাৰ দেউতাক মই কাহানিও মিছাকৈ ধমকি মৰা দেখা নাই যি কৰিম বুলি কয় সেইটো কৰেই কিন্তু এতিয়া কথাবোৰ গীতিক বুজাওঁ কেনেকৈ তাইৰ মনত দুখ দিয়াৰ ইচ্ছা মোৰ অকণো নাই তাইক মই ভাল পাওঁ কিন্তু এতিয়া মইনো কি কৰিব পাৰোঁ কওকচোন যি বুজিলোঁ আপুনি অৱশ্যে একো কৰিব নোৱাৰে কিন্তু কথাটো এতিয়াও গীতিমাক জনোৱা নাই নেকি তাইক সোনকালে লগ ধৰক বিয়াখনৰ কথাটো আলোচনা কৰক বাৰু আপোনাৰ দেউতাক আপুনি ক'ত লগ পালে আপোনাৰ আচল ঘৰ যোৰহাটত নে ক'ৰবাত বুলি কৈছিল সিদিনা গীতিমাই আপোনাৰ দেউতাক গুৱাহাটীলৈ আহিছিল নেকি নাই নাই দেউতা অহা নাই মইহে গৈছিলোঁ ঘৰলৈ কালি ঘৰৰ পৰা আহি পাইছোঁহি আমাৰ বিয়াখন সোনকালে পাতিব লাগে বুলি গীতিৰ মাক দেউতাকে প্ৰায়ে কৈ আছিল মই ঘৰলৈ গৈ কথাটো মা দেউতাৰ লগত আলোচনা কৰিম বুলি ভাবিয়ে আছিলোঁ কিন্তু দেউতাই কাৰোবাৰ মুখৰ পৰা আগতেই খবৰটো পাই গ'ল মোক সেইদিনা আৰ্জেণ্টলি মাতি পঠালে গৈয়ে যিখন হ'ল দেউতাই বন্দুকুলীয়াই লৈছিলেই গীতিৰ ঘৰৰ ফোন নম্বৰটোও খুজিছিলে মোক মই সিহঁতৰ ঘৰত ফোন নাই বুলি ক'লো কাৰণেহে নহ'লে সেইদিনাই দেউতাই ফোনতে কি যে নক'লেহেঁতেন তাইক মই ঘৰৰ বাহিৰৰ পৰা ফোন কৰি গীতিক কথাবোৰ বুজাবলৈ চেষ্টা কৰিছিলোঁ কিন্তু কথাবোৰ তাই শুনিবলৈ মান্তিয়ে নহ'ল একো ক'বলৈ কেনে নাপালোঁ তাই ক'লে যি ক'ব লগা আছে ঘৰলৈ আহি কওকহি ফোনত নহয় কৈ এটাই লাইনটো কাটি দিলে আৰু দুবাৰমান চেষ্টা কৰিছিলোঁ কিন্তু নাই তাই কথাই নেপাতে ঘৰৰ বাকীবোৰকো মানা কৰি দিছে কিজানি মই ঘৰলৈ যোৱাৰ আগতে তাইক লগ ধৰি দেউতাই মোক মাতি পঠোৱা কথাটো কৈছিলোঁ দেউতাই যে খঙত মাতিছে সেইটোও কৈছিলোঁ তাই কিবা অনুমান কৰি লৈছে কি জানি মই কি কৰিম ভাবি পোৱা নাই অবিনাশে ভৰি দুখন দীঘলকৈ মেলি চকীত আৰামকৈ আউজি বহি হাত দুখনেৰে পিছফালৰ পৰা মূৰটো পোনকৈ ধৰি ৰাখি ডক্টৰ চলিহাৰ কথাবোৰ শুনি আছিল সেইদৰে থাকিয়েই সি ক'লে বুজিলোঁ আপুনি গীতিমা দত্তক ভাল পায় সেইটো বুজিলোঁ বন্দুক তোঁৱাই থকা খঙাল দেউতা এজন আছে আপোনাৰ গীতিমাক বিয়া কৰালে তেওঁ আপোনাক গুলীয়াই মাৰিব সেইটো বুজিলোঁ আপোনাৰ কাৰণে ঘৰৰ মানুহে ছোৱালী চাই থৈছে আপুনি ধনী মানি খান্দানৰ ল'ৰা এই গোটেইবোৰ বুজিলোঁ কিন্তু মই মানুহটো এই পাৰৰো নহয় সেই পাৰৰো নহয় গতিকে মই এইটো কথা নুবুজিলোঁ যে আপুনি আহি মোক লগ ধৰি এই কথাবোৰ কোৱাৰ কষ্টখিনি কিয় কৰিলে এইবোৰ গীতিমাৰ আপোনাৰ আৰু আপোনালোকৰ ঘৰ দুখনৰ কথা ইয়াত মোৰ দৰে বাটৰ মানুহৰ কি কৰিবলগীয়া আছে নাই নাই মই এনেই আপোনাৰ ওচৰলৈ অহা নাই যদি কৰিব পাৰে আপুনিয়েই কিবা এটা কৰিব পাৰিব গীতিক কথাবোৰ আপুনিয়ে ভালকৈ বুজাব পাৰিব মই তাইৰ মুখামুখি হ'ব নোৱাৰিম তাতে তাই একেবাৰে ঘৰলৈ মাতি পঠিয়াইছে বাহিৰত লগ নকৰে বুলি কৈছে আপুনি মোৰ হৈ কথাখিনি বুজাব পাৰিব নেকি বাৰু তাইক গীতিমাক হেৰি মূৰৰ বিকৃতি আপোনাৰ ঘটিছে নে মোৰ ঘটিছে হে নাই নাই আচলতে কাৰোৱেই ঘটা নাই কথাটো তাইক আপুনি বুজাব পাৰিব গীতি আৰু মোক দুয়োজনকে ভালদৰে চিনি পোৱা মানুহ মাত্ৰ আপুনিয়ে আছে সেইকাৰণে মই আপোনাৰ ওচৰলৈ আহিছোঁ বহুত ভাবি গুণি আহিছোঁ তাই আপোনাৰ কথা শুনিব তাই আপোনাক মানে তাই নিজেই এদিন কৈছিল যোগাযোগ নাথাকিলেও তাই আপোনাকেই পুৰণি বন্ধু বান্ধৱীবোৰৰ ভিতৰত সকলোতকৈ বেছিকৈ মানে আপোনাৰ প্ৰতি ধাৰণাটো খুব ভাল তাইৰ মনত আৰু আপুনি এইটো ষ্টেণ্ডত বহে বুলি এদিন তাইয়ে মোক কৈছিল কথাই কথাই আপুনি সমস্যাটো বুজাই দিলেই অবিনাশে কিছু দূৰত চাহ বিলাই থকা লৰাটোৰ ফালে চাই চিঞৰিলে ডক্তৰ চলিহাৰ কথাবোৰ ৰৈ গল তেওঁ নিজৰ চাহৰ গিলাচটোৰ উষ্ণতা পৰীক্ষা কৰিলে একো নকলে অবিনাশে চাহ আনিবলৈ ইটো কোঠালৈ সোমাই যোৱা পোৱালি ঘূৰি অহালৈ ডিঙি মেলি চাই থাকি অপেক্ষা কৰিলে উপন্যাসপাত অনুষ্ঠানত ইমান পৰে শ্ৰোতাসকলে ডঃ অনুজ বৰুৱাৰ উপন্যাস মহাআৰণ্যৰ ষষ্ঠবিংশ খণ্ডটি শুনিলে পাঠ আগবঢ়ালে নয়ন প্ৰসাদে বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে চলিহা অৱনী বৰা ৰিয়াজ সুদীপ্ত শৰ্মা ভঁৰালী দুৱৰা ইন্দ্ৰজিত দাস আৰু অবিনাশৰ চৰিত্ৰত ঋতুপৰ্ণ দাসে প্ৰযোজনা অৱনী বৰাৰ মহা উপন্যাসখনিৰ পাঠৰ পৰৱৰ্তী খণ্ডটি শুনিবলৈ পাব কাইলৈ সন্ধিয়া এই একে সময়তে এই একে সময়তে